নমস্কাৰ। আজি ইতিবাচকত আমি এজন বিস্ময়কৰ পুৰুষৰ লগত কথা পাতিম। আপোনালোক সকলোৰে পৰিচিত গুণৰাম খনিকৰ ডাঙৰীয়া আমাৰ মাজত ষ্টুডিঅ'ত তেখেত আছে, তেখেতক স্বাগতম জনাইছোঁ। বহু কথা পাতিব লগা আছে গুণৰাম খনিকৰ লগত। তেখেতৰ বন দৰৱ বিখ্যাত, অসমৰ সকলোৰে অসমৰ বাৰী চুকত পোৱা বন দৰৱে তেওঁ বহু বেমাৰ নোহোৱা কৰিছে, বহু ৰোগক আৰোগ্য কৰিছে। আমি তেখেতৰ লগত কথা পাতিম, জানিবলৈ চেষ্টা কৰিম কেনেকৈ অসমৰ বন দৰৱৰ গুণে এলোপেথিক ঔষধ বা ডাক্তৰী নোহোৱাকৈ কেনেকৈ ঘৰতে ডাক্তৰ তেখেতে সৃষ্টি কৰিব পাৰিছে, সেই কথা আমি পাতিম। গুণৰাম খনিকৰ ডাঙৰীয়া, আপোনাৰ বয়স বোধ কৰোঁ 70 বছৰমান হৈছে এতিয়া, 70 বছৰ হৈছে। আমি গ্ৰন্থমেলাবিলাকত দেখোঁ আপোনাৰ এতিয়াও সাংঘাতিক কৰ্মশক্তি, আপুনি এই সকলো সময়তে আপুনি সক্ৰিয় হৈ থাকে, কাম কৰি থাকে, কি কি কেনেকৈ আপুনি? আচলতে শৰীৰত শক্তি পাবলৈ হ'লে আমাৰ খাদ্যটো মূল বস্তু। হয়, ভাগৱতত কৈছে আমাৰ শৰীৰটো মানে অন্নয় গঠিত। হয়, গতিকে আমাৰ দেহত শক্তি পাবলৈ আমি কেনে খাদ্য খাব লাগে, কিমান খাব লাগে, কেনেকৈ খাব লাগে, কি খাব লাগে, কি খাব নালাগে, সেইটোৰ ওপৰত আমাৰ বেছি গুৰুত্ব দিয়াটো উচিত। হয়, আৰু বেছি খাব নালাগে। ধৰক মানে নেপোলিয়নে যেনে কৈছে, মানুহ নাখাই নমৰে, খাই মৰে। তে আমি সদায় ভোক ৰাখি যদি খাওঁ তেতিয়া আমাৰ স্বাস্থ্যটো ভালে থাকে, আৰু দিনটোত যি এবাৰ খাওঁ সেইবিলাক মহান হ'ব পাৰে। মানে আপুনি ভোক ৰাখি খাই? মই ভোক ৰাখি খাওঁ মানে, কাৰণ কিবা এটা ভাত খোৱাৰ পিছত যাতে কোনোবাই কিবা জলপান দিলে, কাৰোবাৰ ঘৰলৈ গ'লে জলপান দিলে, সেই জলপানটো আমি নাখাওঁ বুলি ক'ব নালাগে, খাব পাৰিব লাগে মানে। তে মই তেনেকৈ মিত্ৰদেৱ মহন্তদেৱক এটা প্ৰশ্ন কৰিছিলোঁ, 80 বছৰ বয়সতো তেখেতে একদম তজবজীয়া হৈ আছিলে, বহু ঘণ্টা ধৰি লেকচাৰ দিব পাৰে, চাইকেল চলাব পাৰে, খোজকাঢ়িব পাৰে, প্ৰভু আপোনাৰ ইমান বয়সত কেনেকৈ আপুনি ইমান সক্ৰিয় হৈ আছে, ইমান স্বাস্থ্য ধুনীয়া হৈ আছে। তেখেতে এটা মাত্ৰ বাক্য কৈছিলে যে মই সদায় ভোক ৰাখি খাওঁ, মানে কমকৈ খায়। তে গতিকে মই তেনেধৰণে খাওঁ, আৰু মানে দিনটোত এবাৰ বা দুবাৰহে খাওঁ, মানে গধূলি সাধাৰণতে ভাত নাখাওঁ, মানে অন্য বস্তু খাওঁ, মানে ফল মূল বা অন্য তেনেকুৱা হেৰি মেগি। কিন্তু আমি ধৰক আমাৰ জীৱ হেৰি দেহটো ৰক্ষাৰ কাৰণে যি সাত ৰস প্ৰয়োজন, মানে তিতা, কেহা, জ্বলা, মিঠা, লুনিয়া, সেই সকলো কম পৰিমাণে খাওঁ। আৰু বিশেষকৈ তিতাটো মানে 8 দিনৰ মুঠে খোৱা হয়, কাৰণ কৈছে ডাকে আঠে তিতা পষেকে পিঠা, মাহেকত যি খাই কৰাই তেওঁলৈ জমে কৰে দৰাই, জমে ভয় কৰে মানে। আমি আকৌ জমলে ভয় কৰোঁ, ধৰক তিতা সদায় খাব নালাগে, তিতা সদায় খাব নালাগে। তিতা সদায় খালে কি হ'ব, স্নায়ুবিলাক দুৰ্বল হৈ যাব, আৰু তেওঁ হেৰি যৌন শক্তিটো কমি যাব, বা অন্যান্য কিছুমান পেটৰ অসুখ হ'ব পাৰে। সেইকাৰণে 8 দিনৰ মূৰত খাব লাগে তিতাটো। আপুনি এটা শব্দ কৈছে, মই এই কথাটো পিছত পাতিম বুলি ভাবিছিলোঁ, যৌন শক্তিৰ কথাটো আপুনি ক'লে। এইখন এখন বহুত ডাঙৰ বজাৰ আছে। আপুনি অসমৰ এতিয়া ফাৰ্মাচীবিলাকত দেখিব, বিজ্ঞাপন কোম্পানীবিলাকে দেখিব যে মানুহৰ ভোগবাদী সমাজত এতিয়া যৌনতাটো এটা সাংঘাতিক ধৰণৰ ব্যৱসায় হৈ পৰিছে। গতিকে যৌন শক্তি বা যৌন উৎপাদ মানে উত্তেজক দৰৱ এখন বিৰাট ডাঙৰ বজাৰ। এই বজাৰে গোটেই অসম নহয় সমগ্ৰ ভাৰতবৰ্ষ, বিশ্ব চানি ধৰিছে। আৰু আনকি গড়ো বোলে সেইকাৰণে হত্যা হয় যে গড়ৰ খৰ্গৰ পৰা যৌন উত্তেজক দ্ৰব্য ইয়ে কৰে। অসমীয়া বা আপোনাৰ বন দৰৱত তেনেকুৱা ধৰণৰ উত্তেজনা হ'ব পৰা বা সক্ষমতা থাকিব পৰা কিবা দৰৱ নাই নেকি? নহয়, তাৰমানে আছে এইবিলাক। ধৰক মানে এতিয়া ধৰক আমাৰ যিমানবিলাক খাদ্য খাওঁ, হয়, সেই খাদ্যবিলাক ৰস হ'ব, হয়, তাৰপিছত সেই খাদ্য আপোনাৰ তেজ হ'ব, মাংস হ'ব, তাৰ চৰ্বি হ'ব, সাৰ হ'ব, তাৰপিছত কি শুক্ৰ গঠন হয়, শুক্ৰটোৱে মূল বস্তু। যাৰ শুক্ৰ ঠিক থাকিব বা তেওঁ যৌৱন শক্তি ঠিক থাকিব, 80 বছৰ বয়সলৈকে তেওঁ স্বাস্থ্য ভালে থাকিব। সেইকাৰণে আগতে ছাত্ৰ ছাত্ৰীসকলক কি কয়, মানে ব্ৰহ্মচৰ্য পালন কৰিবলৈ কয়। এতিয়া ব্ৰহ্মচৰ্যটো মূল কথা বা শুক্ৰ গঠন হোৱাটো মূল কথা। এতিয়া মৰ্যাৰ পিছতে শুক্ৰ গঠন হয়, যাৰ শুক্ৰ সদায় ঠিক আছে তেওঁ ঠিক হৈ থাকিব। গতিকে আমাৰ খাদ্যৰ ওপৰত নিৰ্ভৰ কৰে। মই কৈছোঁ যে ভাগৱতত কৈছে অন্নতে ভৱতী ভূতানী, যে আমাৰ স্বাস্থ্যটো আমাৰ দেহটো অন্নয় গঠিত। গতিকে আমি কেনেধৰণৰ শক্তি পাম বা আমাৰ স্নায়ু যিবিলাক, স্নায়ুবিলাক সবল হৈ থাকিলেই আপোনাৰ যৌন শক্তিটো ঠিক থাকিব। যাৰ স্নায়ু একেবাৰে দুৰ্বল, সেইসকলে যৌৱন শক্তিটো কমি যাব। কেনেকুৱা ধৰণৰ ফলাহাৰ? সেইবিলাকৰ ভিতৰত ধৰক মানে আমাৰ সাধাৰণতে হেৰি যিবিলাক আমি সেউজীয়া শাক পাচলি খাওঁ, আৰু ফল মূল, ফল মূলৰ ভিতৰত ধৰক তেনেকৈ বিভিন্ন ফল মূল আছে আমাৰ, কঁঠাল হওক, কঁঠালৰ গুটি হওক, অমিতা হওক, তেনেধৰণৰ আপেল, আঙুৰ বা সাধাৰণ যিবিলাক ফল মূল আমাৰ আম চাম যিবিলাক পাওঁ, আমে যথেষ্ট হেৰি কৰিব পাৰে। তো সেইবিলাক আৰু ব্ৰাহ্মী শাক, ব্ৰাহ্মী শাকে আমাৰ স্নায়ুবিলাক সবল কৰাত সহায় কৰে। তাত ফচফৰাছ আছে, যথেষ্ট পৰিমাণে ফচফৰাছ পোৱা যায়
ব্ৰাহ্মী, মানিমুনি, টেঙেচি, মৰিচা, কোমোৰা, তাৰপিছতে ৰঙালাও, ৰঙালাও গুটি, এইবিলাক খালে আমি তুলসী যৌৱনটোত বুটকৰ ধৰি ৰাখিব পাৰিম, ধৰি ৰাখিব। আটাইতকৈ ভাল সেই আৰু এটা হৈছে আমলখি। আমলখি আমলখি মানে শ্ৰৱণপ্ৰাস যে বনাইছে, শ্ৰৱণ নামৰ এজন ঋষি আছিলে, তেওঁ যেতিয়া বৃদ্ধ হ'ল 90 বছৰ বয়সত, তেতিয়া তেওঁ আকৌ ডেকা হ'বলৈ মন কৰিলে, তেতিয়া তেওঁ মানে সেই শ্ৰৱণপ্ৰাসটো আৱিষ্কাৰ কৰিলে, সেইকাৰণে শ্ৰৱণপ্ৰাস নাম দিছে। সেইটো ক'ৰ পৰা বনাইছে? আমলখিৰ পৰা। অন্য বস্তু আছে কেইবাটাও, ধৰক তাত যৌগ মিলাইছে, কিন্তু মূল বস্তুটো হৈছে আমলখি। তেওঁ আমলখি আপুনি আনিলে, ভালকৈ ধুলে, ধুই শুকুৱালে, বৈয়ামত ভৰালে, আমলখি যিমান থাকিব তাতকৈ 1 ইঞ্চি বেছি মৌ দিব লাগে, এয়াৰ টাইট কৰি থৈ দিলে বতাহ সোমাব নোৱাৰাকৈ এমাহ। তাৰপিছত যদি আপুনি এটাকেও দিনে খায়, আপোনাৰ ধৰক 80-90 বছৰ বয়সলৈকে পূৰা মানে যৌন শক্তি ঠিক থাকিব বা স্বাস্থ্য ভালে থাকিব আৰু আয়ুস বৃদ্ধি হ'ব, মানে ৰোগ প্ৰতিৰোধ কৰিব, কাৰণ ৰোগ প্ৰতিৰোধ কৰাটো মূল কথা। আৰু সেইকাৰণে আমাৰ স্নায়ুবোৰ সবল কৰিবৰ কাৰণে আমি তেনেবিলাক খাদ্য খাই থাকিব লাগে। মানে আমাৰ যিসকল দৰ্শকে আমাৰ প্ৰত্যক্ষ কৰি আছে তেওঁলোকে নিশ্চয় বুজি পাইছে যে আমলখিৰ গুণাগুণ কিমান। আমলখি কাৰণ ধাতৃফল বুলি কোৱা হয়। ধাতৃফল ধাতৃ আপুনি আৰু এটা কথা ক'লে, ৰোগ প্ৰতিৰোধ, ৰোগ প্ৰতিৰোধ বহু মানুহৰ এতিয়া এটা সমস্যা হৈছে, আমি ভয় খাই থাকোঁ বা এটা যে HIV বীজাণু, গতিকে HIV বীজাণু প্ৰতিৰোধ কৰিব পৰাকৈ অসমত বা আপোনালোকৰ গাঁৱলীয়া ভাষাত, আমাৰ গাঁৱলীয়া ভাষাত কিবা তেনেকুৱা দৰৱ আছেনে? নিশ্চয় আছে, কাৰণ মানে আমি তেনেকৈ দিছোঁ। ধৰক মানে এতিয়া আমলখিটো আছে, আমলখি আছে, আমলখি শিলিখা আছে, শিলিখাটো খৰিটকি বুলি কোৱা হয়, তাৰমানে সকলো বেমাৰ নাশ কৰি দিব পাৰে। আচ্ছা, পৃথিৱীত আটাইতকৈ শ্ৰেষ্ঠ ফল হৈছে, যিমান ফল আছে বিশ্ব স্বাস্থ্য সন্থাৰ মতে, যে উত্তম ফল হৈছে মানে শিলিখা। আচ্ছা, সেইকাৰণে খৰিটকি বুলি কোৱা হৈছে। এই বেমাৰ ভাল কৰিব নোৱাৰা বেমাৰ নাই, মানে চব বেমাৰে প্ৰতিৰোধ কৰিব পাৰে আৰু ভাল কৰিব পাৰে নিয়মীয়াকৈ খালে। সেইকাৰণে ডাকে কৈছে যে ভাত খাই যি খাই তিনি শিলিখা, তেওঁ মানে ৰোগ তিলিকা, মানে ৰোগ নহয় মানে তিলিকা, তিলিকা মাৰি উৰাই দিয়ে যে কয়। তেতিয়া গতিকে আমি ভাত খাই সাধাৰণতে আমাৰ মানুহে কি খায়? তামোল খায়। তামোলটোতো বেয়া বস্তু, একেবাৰে সাংঘাতিক বেয়া বস্তু। গতিকে তামোলৰ বদলি যদি শিলিখা খায়, আমলখি খায়, তেওঁ ৰোগ প্ৰতিৰোধ হৈ যাব, কাৰণ প্ৰতিৰোধ কৰা ক্ষমতাটো বঢ়াই দিব দিনক দিনে মানে। এতিয়া আমি গতিকে সেইবিলাক খাদ্য খাব লাগে। তাৰপিছত কঁঠালটো ভাল, কঁঠালৰ গুটিৰ পৰা মানে হেৰি উলিয়াইছে, তিতাকেৰা গুটিৰ পৰা MAP20 বুলি এটা প্ৰটিন বাঢ়ি গৈছে, যিটো এইচ প্ৰতিৰোধ কৰে আৰু মানে চিকিৎসাটো মানে এইটো সহায় কৰে। তাৰপিছত টিনোস্পোৰা কৰ্ডিফলিয়া বুলি বটানিকেল নেম, যিটো বৈজ্ঞানিক নাম আমি গুণঞ্চ বুলি কওঁ, আৰু অমৰলতা বুলি কয়, এই পেলাই দিলে হৈ যায়, তেওঁ অমৰলতা পাণৰ নিচিনা পাতখিলা। গতিকে সেই অমৰলতা বা গিলৈ বুলিও কয়, হিন্দীত গিলৈ বুলি কয়, তে সেইটোৱে মানে কেঞ্চাৰ ৰোগ আৰু মানে হেৰি এইটো কি এইচ HIV এইবিলাক প্ৰতিৰোধ কৰাত সহায় কৰে। কেনেকৈ খাব? সেইটো মানে খুব তিতা বস্তুটো, সেইটো ঠাৰিডাল মানে 1 ইঞ্চিমান কাটি পানীত তিয়াই থৈ দিবলৈ, সৰু সৰুকৈ কাটি পানীটো খালে হ'ল, বা সিদ্ধ কৰি খাব পাৰে, পানীত সিদ্ধ কৰি, বা এনেও চুবাই খাব পাৰে। কিন্তু সেই তিতাটো আকৌ মানে কিছুমান তিতা মানে হেৰিত বেয়া, মানে গেছত বেয়া, আজিকালি গেছ হোৱা মানে খুব বেছি মানে গেষ্টাইটিছ যিটো, কিন্তু সেইটো আকৌ তিতা ইমানেই তিতা, কিন্তু তাত ভাল, আৰু তাত ব্লাড কেঞ্চাৰৰ কাৰণে ভাল। সেইটো ব্লাড কেঞ্চাৰত মানে যিটো হেৰি হয়, প্লেটলেটটো কমি যায়, প্লেটলেট ই যথেষ্ট বঢ়াব পাৰে, ডেংগুত প্লেটলেট কমি যায়, প্লেটলেট বঢ়াব পাৰে। আমি তেনেকুৱা টেবলেট বনাইছোঁ, সেই টেবলেট অমৰলতা, অমৰলতা মানে অমৰলতা মানে নমৰে, আৰু হেৰি বুলিও কয়, শগুনীলতা বুলি কয়, 100টা গুণ আছে তাৰ, সেইকাৰণে শগুনীলতা, স গুণ, 100টা গুণ মানে। সেইটো ঠাইটো কাটি কাটি তিয়াই পেলাই খালে প্লেটলেট, সেইটো খালে হৈ গ'ল, মোৰ নাজানে। সেইটো আমি কেঞ্চাৰ পেচেণ্টক দিছোঁ, তাৰমানে ব্লাড কেঞ্চাৰ পেচেণ্টক দিছোঁ, বা ডেংগু ৰোগীক দিছোঁ। আমাৰ হায়দৰাবাদ আৰু মানে দিল্লীলৈ বহুত টেবলেট নিছিলে যেতিয়া ডেংগু হৈছিলে, এইবাৰো নিছে। অঁ, সেইটো মানে প্লেটলেটটো বঢ়াই দিয়ে, যেনেকৈ অমিতা পাতে প্লেটলেট বঢ়াব পাৰে। আমি এই কথাবোৰ বহুতে নাজানো, যে যেতিয়া মানে ব্লাড কেঞ্চাৰ হয়, হেৰিটো কমি যায়, হিমগ্ল'বিনটো আৰু মানে প্লেটলেটটো কমি যায়, সাংঘাতিক ধৰণে কমি যায়, বা ডেংগু হ'লে সাংঘাতিক ধৰণে প্লেটলেটটো কমি যায়। কিন্তু আপুনি যদি অমিতা পাতৰ ঠাৰি আৰু কোমলীয়া অমিতা পাতটো যদি সিজাই খুৱাই দিয়ে, সেইটো ঠিক হৈ যায়, মানে প্লেটলেট বাঢ়ি যায়, বা ব্লাড কেঞ্চাৰ সদায় টেষ্ট ল'বলগীয়া, এইটো খৰচ নাই, নহয়নে? আৰু আমাৰ বাৰীতে থকা বস্তু, গতিকে আমি সেইবিলাকৰ ওপৰত অলপ যদি গুৰুত্ব দিওঁ, যে বতৰৰ যিবিলাক শাক পাচলি আছে, বা তেনেকৈ আমি বনৰীয়া হিচাপে যিবিলাক শাক পাচলি পাওঁ, সেইবিলাক যদি আমি নিয়মীয়াকৈ খাই থাকোঁ, তেতিয়া আমাৰ ৰোগ প্ৰতিৰোধ কৰা ক্ষমতাটো বাঢ়ি যাব। বা আমি যদি হেৰি খাওঁ, এইটো কি খাদ্যপান গ, যিবিলাক টেঙাজাতীয় বস্তু,
বা গোলনেমু আছে, গোলনেমু, কাজি নেমু, আমলখি, ৰবাব টেঙাটো আজিকালি পাবলৈ নেকি হৈ গ'ল, সেইটোতো পশ্চিমবংগত মানে হেৰি বনাইছে, গেছৰ দ্ৰব বনাইছে মানে ৰোগ প্ৰতিৰোধ কৰাৰ কাৰণে তাৰপৰা ঔষধ প্ৰস্তুত কৰিছে ৰবাব টেঙা, যিবিলাক গেছ হয় মানে সেইটো সেইটো খাবলৈ দিয়ে তেওঁলোকে ৰস উলিয়াই, গতিকে আমি সেইকাৰণে আমাৰ ইয়াততো অসমত বহুত বনৌষধি গছ গছনি আছে, অসমত যিমান আছে অন্য ঠাইত হয়তো নাই, মই প্ৰায়বিলাক ভাৰতৰ প্ৰায়বিলাক ৰাজ্যত গৈছোঁ, অলপ মানে হিমাচল প্ৰদেশত আছে আৰু কেৰেলাত অলপ আছে আৰু ৱেষ্ট বেংগলত আছে আৰু আমাৰ নৰ্থ ইষ্টতটোৱে আটাইতকৈ বেছি যাক বনৌষধি ভঁৰাল বুলি কোৱা হয়, কিন্তু এতিয়া বহুতে গছ চিনি নোপোৱাৰ কাৰণে সেইবিলাক প্ৰচাৰ প্ৰসাৰ অধ্যয়ন গৱেষণা সংৰক্ষণ ভালকৈ নোহোৱাৰ কাৰণে বহু মহামূল্যৱান গছ গছনি কেঁচা সোণস্বৰূপ সেইবিলাক হেৰাই গৈছে মানে বা হেৰাই যোৱা উপক্ৰম হৈছে, ইতিমধ্যে বহুত হেৰাই গৈছে এইবিলাক সংৰক্ষণৰ কাৰণে আপুনি নিজাভাৱে কিবা আমি নিজাভাৱে এতিয়াই নহয় মই একেবাৰে ল'ৰালি কালৰ পৰা এইখিনি সংৰক্ষণ কৰাৰ চেষ্টা কৰিছোঁ, কিন্তু আমাৰ যদিও মাটি পোৱা নাই, মাটি নাই আমাৰ, কম মাটিতে আমি কৰিছোঁ মানে টাবতো কৰিছোঁ বা তেনেকৈ কিছুমান সংৰক্ষণ আনকো কৰিবলৈ দিছোঁ, আমি নিজেও কৰিছোঁ যে আমি প্ৰায় 1300 জোপামান গছ গছনি সংৰক্ষণ কৰিছোঁ, যিবিলাক আপুৰুগীয়া গছো আছে, ঔষধি গছ, চালমুগুৰা যেনেকৈ আমি চালমুগুৰা সেইখিনি সংৰক্ষিত কৰিছোঁ, চালমুগুৰা যিটো আমাৰ ছালৰ হেৰি হয় এইটো কি কুষ্ঠ ৰোগ যে, সেই কুষ্ঠ ৰোগ প্ৰতিৰোধ কাৰণে বা ছালৰ বিভিন্ন ৰোগ, ছালৰ প্ৰায় 5 শতমান ৰোগ আছে, প্ৰায়বিলাক ৰোগতে সেই চালমুগুৰা তেলটো মানে ব্যৱহাৰ কৰা হয়, তেনেকুৱা বহুত গছ আমি সংৰক্ষিত কৰিছোঁ মানে যিবিলাক হেৰাই যোৱা উপক্ৰম হৈছে, কিন্তু কম ঠাইত হ'লেও আমি কৰিছোঁ মানে, বা আমি এইবিলাক ট্ৰেইনিং দিছোঁ বিভিন্ন ধৰণৰ, এতিয়া সকলো মানুহৰ এতিয়া হাইপাৰটেনশ্যন থাকে বা উচ্চচাপজনিত ৰোগত মানুহ এতিয়া আক্ৰান্ত হৈ থাকে, আপুনি কৈছে যে চিকিৎসকেও আজিকালি প্ৰায় হাই প্ৰেছাৰৰ টেবলেট খাব লগা হয়, এতিয়া আমাৰ গাঁৱলীয়া যি গছ গছনি আছে তাৰ পৰা মানুহে তেনেকুৱা ধৰণৰ কিবা গছ আছে নেকি যাৰ পৰা আপুনি নিশ্চয় আছে, নিশ্চয় আমাৰ খাদ্য আছে তেনেকুৱা গছ আছে, ধৰক এতিয়া আমাৰ নেফাফু যিটো নেফাফুটো মানে কি পাতৰ তলতে মানে সেই অলপ চেনি থাকে, পৰুৱা লাগি থাকে আৰু অলপ গোন্ধাই মানে, সেইটো য'তে ত'তে হয় মানে, পাতটো মানে জাঠি পাতৰ নিচিনা অলপ বহল মানে, এই চাৰিহিৰিয়া ঠাৰিটো, এই নেফাফু যদি কোমল পাত 5 শতমান তেনেকৈ মানে আগ মানে খুন্দি নহৰুৰ লগত যদি খুন্দি খায় তেতিয়াতো এইটো হাই প্ৰেছাৰটো ঠিক হৈ যায়, আমাৰতো তাৰপৰা টেবলেট বনাইছোঁ, তাৰপৰা টেবলেট বনাই হাই প্ৰেছাৰ টেবলেট বনাইছোঁ, আমি হাই প্ৰেছাৰ টেবলেট বনাইছোঁ, আমাৰ ডাক্তৰসকলে লৈছে মানে, কাৰণ তেখেতলোকৰ দৰৱ এলোপেথিক দৰৱ হাই প্ৰেছাৰ হ'লে জীৱনভৰ খাব লাগে, ডায়েবেটিছ যেনেকৈ জীৱনভৰ খাব লাগে, আমাৰ জীৱনভৰ খোৱাৰ কোনো প্ৰয়োজন নাই, এমাহ বা দুমাহ যেতিয়া খালে এই কলেষ্ট্ৰলটো যেতিয়া কমি যাব হিৰডালৰ ভিতৰৰ যিটো কলেষ্ট্ৰল হয় তেনে এইটোতো আৰু দৰৱ খাই থাকিব কোনো প্ৰয়োজন নাই, ধৰক আমি ধৰক নিজৰ উচ্চচাপজনিত ৰোগ আছে, গতিকে মই এটা এলোপেথিক টেবলেট খাই আছোঁ, আপোনাৰ দৰৱটো যদি মই খাওঁ এলোপেথিক টেবলেটটো মই এৰি দিব পাৰিম, বহুত দিন যদি আপুনি খাইছে আধাটো 20 দিনমান খাব লাগিব, তাৰপিছত আপুনি সেইটো এৰি দিব পাৰিব, এৰি দিবই লাগিবই, দৰকাৰ নাই সেইটো, তাৰপিছত আমাৰতো আমি এইটো কেনেকৈ জুখিম, ধৰক এলোপেথিক টেবলেট এটা বনাবৰ কাৰণে বিভিন্ন ধৰণৰ গৱেষণা কৰি কৰি গৱেষণাৰ অন্তত এলোপেথিক টেবলেটটো প্ৰস্তুত কৰে, তাত কিমান পৰিমাণে খাব লাগে, কিমান মিলিগ্ৰাম খাব লাগে সেইটো হিচাপ কৰে, এতিয়া আপোনাৰ দৰৱটো আপুনি কেনেকৈ পৰিমাণটো তেনেকৈ পৰীক্ষাটো কেনেকৈ কৰিছে আপুনি, না পৰীক্ষাটো তাত ধৰক আমি হেৰি আমাৰ আৰআইলত আমি কিছুমান তাত মানে কেমিকেল এনালাইচিছ কৰোঁ, কিছুমান আমি নিজে ধৰক এতিয়া নহৰুটো জানো, নহৰুটোৱে কলেষ্ট্ৰলটো কাটি দিয়ে, এতিয়া গতিকে আমি নহৰুটো দি চাওঁ, কেঁচা নহৰু যদি ভাতৰ লগত খাই থাকে, আপুনি যদি চি ভিটামিনটো খায় চি ভিটামিনে কলেষ্ট্ৰল কাটে, নেমু যদি খাই থাকে, আমলখি যদি খাই থাকে, তেতেলি যদি খায়, আপোনাৰ কোনো দৰৱৰ প্ৰয়োজন নাই হাই প্ৰেছাৰ কাৰণে, আপোনাৰ খালি মাছ মাংস কণী আমি খাব নিদিওঁ, ঘিউজাতীয় বস্তু মানে চৰ্বি থকা তেল থকা বা হেৰি এইটো কি প্ৰটিন থকা বস্তু আমি বেছিকৈ খাবলৈ নকওঁ, যে কেতিয়াবা খালেও ধৰক মাছ মাংস খালেও নেমুটো বেছিকৈ খাব লাগে বা আমলখিৰ ৰস যদি খাই দিয়ে তৎক্ষণাত মানে এইটো কণ্ট্ৰললৈ আহি যায় মানে, গতিকে আমাৰ সদায় দৰৱ খাই থাকিব নালাগে, সদায় দৰৱ খোৱাটো এইটো কি দৰৱ বুজি নাপাওঁ, কয় যে ডাক্তৰসকলে কয় যে হাই প্ৰেছাৰৰ টেবলেট খালে সদায় খাব লাগে, নালাগে নালাগে, আমাৰ দৰৱ আমাৰ সেইকাৰণে মেডিকেল কলেজৰ প্ৰফেচাৰবিলাকে লৈছে, মই বহুতৰ নাম কওঁ, আমাৰতো সব ৰেজিষ্টাৰ হয়, পৃথিৱী যিমান দেশত নিছে বা পৃথিৱী যিমান দেশৰ মানুহে আমাৰ দৰৱ লৈছে সকলোৱে আমাৰ ৰেজিষ্টাৰ হয় মানে, নাম বয়স ঠিকনা ফোন নাম্বাৰ এইবিলাক হয় মানে, আমি সেইবিলাক ৰেকৰ্ড কৰোঁ মানে, কাৰণ তেখেতলোকে আমাৰ দৰৱ খাই ভাল পাইছে, আৰু বহুত ডাক্তৰ আছে, আমি যেতিয়া বহুত ডাক্তৰে আমাক আমালৈ ৰেফাৰ কৰে মানে, ব্যয়বহুল এটা চিকিৎসা পদ্ধতিলৈ আমি কিয় গৈ আছোঁ, আমাৰ ঘৰতে যদি আমি নিজৰ বাৰীখনতে যদি আমাৰ ঔষধি গছবিলাক আছে, আমাৰ বাৰীৰ ঢাপতে যথেষ্ট গছ গছনি আছে, মানিমুনি এতিয়া মানিমুনি শাকৰ ৰজা বুলি কৈছে, ভেদাইলতা আমি নাখাওঁ, ভেদাইলতাৰ পৰা আমি ইউৰিক এচিড কমাই দিছোঁ মানে, ভেদাইলতাৰ পৰা ইউৰিক এচিড আৰু ভেদাইলতাৰ পৰা আমি বাত বিষ বুলি যিটো কয় গাঁঠি বিষবিলাক যে বিষ হয় খহি যায়, আমি ভেদাইলতা নহৰু তাৰপৰা টেবলেট বনাইছোঁ, কিন্তু ভেদাইলতা খাবলৈ ক'লে মানুহে নাখায়, এইটো গোন্ধাই বুলি এইটো কেনেকৈ ভাল কৰিব,
যেতিয়া টেবলেট বনাই দিওঁ এপেকেটৰ ঠাইত দুই তিনি পেকেট বিচাৰে। তেনেকৈ আমি কেঞ্চাৰ দৰৱ বনাইছোঁ, ধৰক আমি বহুত কেঞ্চাৰ পেচেণ্ট ভাল কৰিছোঁ, কেঞ্চাৰ ভাল কৰিছোঁ, আমি ভাল কৰিছোঁ, 120 জনমান ভাল কৰিছোঁ। ইয়াৰ বন্দনা বৰুৱা গুৱাহাটী, তেখেতৰ অভিয়েন কেঞ্চাৰ হৈছিলে, এইমছত দেখুৱালে, তেওঁ ছমাহ বাচি থাকিব ক'লে, তেওঁ দাদা মানে আমেৰিকাত থাকে মাতি আনিলে, মোৰ লগত আলোচনা কৰিলে, তাৰপিছত আমি দুমাহ খাবলৈ দিলোঁ, তেওঁ 7 পইণ্ট কিমানৰ পৰা মানে 4.0 কিমানলৈ নামি গ'ল, আমাৰ দুমাহ খোৱা, দুমাহ বন্ধ কৰি দিলোঁ, তেতিয়া আকৌ বাঢ়ি গ'ল, তাৰমানে আমাৰ দৰৱে কাম কৰিছে। একেৰাহে 10 মাহ খাবলৈ দিলোঁ, তাৰপিছত কেঞ্চাৰ ফিজ চাৰ্টিফিকেট দিলে, মাহে মাহে টেষ্ট কৰি থাকে এইমছত দিল্লীত। তাৰপিছত তেখেতৰ সন্দেহ হ'লত আকৌ মানে তাত কৰিলে, তাতো এইমছৰ নিচিনাকৈ হেৰি দিলে, চাৰ্টিফিকেট দিলে কেঞ্চাৰ ফিজ। এতিয়া তেখেতৰ মানে 14 বছৰ 4 মাহ কিমান দিন হৈ গ'ল কেঞ্চাৰ নাই, মানে ফ্ৰী, তথাপি চেক কৰি থাকে। আৰু মাজে মাজে খাই আমি এইবোৰ সাধাৰণ বস্তু পৰা বনাইছোঁ, হালধি, অমিতা পাত। এতিয়া হালধিটোত কি কাৰণে, এতিয়া কিছুমানক আমি কেঞ্চাৰ পেচেণ্টক কওঁ হালধি খাবলৈ, বোলে হালধি খালে যে কেঞ্চাৰ কেনেকৈ ভাল হ'ব, বোলে কেনেকৈ ভাল হ'ব, চাওক, হালধিত কুৰকুমিন বুলি ৰাসায়নিক পদাৰ্থ আছে যিটো কাৰণে হালধীয়া হয়। পৃথিৱীৰ ভিতৰত অসমৰ আৰু মেঘালয়ৰ হালধি আটাইতকৈ উত্তম, মানে তাত কুৰকুমিনটো বেছি থাকে, 17 পইণ্ট কিমান থাকে, অন্যত নাথাকে। এই কুৰকুমিনটোৱে কি কৰে, যিকোনো চেল, যিবিলাক অলাগতিয়াল চেল, যিকোনো টিউমাৰ, যিকোনো চিষ্ট, যিকোনো কেঞ্চাৰ চেল ডেমেজ কৰি দিব পাৰে, ধ্বংস কৰি দিব পাৰে। এতিয়া হালধি দক্ষিণ ভাৰতৰ মানুহে সদায় খায়। আমাৰ মানুহে যদি হালধি কি আৰু, আপুনি মাছত দিলে, মাংসত দিলে, কেঁচা হালধি খাব লাগে, কেঁচা হালধি যদি খাই থাকে, কাৰণ এতিয়া হালধি বজাৰ যিটো হালধি সেইটো আকৌ বহুত বেয়া বস্তু দিয়ে, মানে মিলাই, মানে কেমিকেল মিলাই, ৰং মিলাই, আনকি তুঁহগুৰিও মিলোৱা দেখিছোঁ মই তাত, মানে পাউডাৰ কৰি। গতিকে সেইটো আকৌ দিগদাৰি কৰিব। কিন্তু কেঁচা হালধি যদি আপুনি দুচামুচকৈ খায় এলাৰ্জি হ'ব নোৱাৰে, কেঞ্চাৰ প্ৰতিৰোধ হ'ব, কাৰণ কেঞ্চাৰ এতিয়া ইমানেই হৈছে ভাৰতবৰ্ষৰ ভিতৰত, অসমত আৰু মানে মিজোৰামত আটাইতকৈ বেছি। সেই সেইটো প্ৰতিৰোধ কৰিবৰ কাৰণে খাদ্যৰ ওপৰত বহুত নিৰ্ভৰ কৰে। যদি তেনেকুৱা বস্তুবিলাক খাই থাকে, আৰু মোৰ কেইবাখনো কিতাপ ওলাইছে কেঞ্চাৰ সম্পৰ্কত, যে সেই তাত আমি দিছোঁ যে কোনটো বস্তু খাব লাগে। এতিয়া হালধিটো খাব লাগে, কি কাৰণে খাব লাগে, যে তাত কুৰকুমিন আছে। আপুনি আপুনি প্ৰথমে যেতিয়া আমি আপোনাক লগ পাইছিলোঁ বা আপোনাৰ কথা জানিছিলোঁ, আপুনি কিতাপ লিখিছিলে, আপুনি বাতৰি কাকতত প্ৰবন্ধ লিখি মানুহক সচেতন কৰিছিলে, আপুনি এই যে ঔষধ প্ৰস্তুত কৰাৰ ফাললৈ কেতিয়া আহিলে? নহয়, আমি আচলতে মোৰ ধৰক এতিয়া 77 কিতাপ মই লিখিছোঁ, মানে হয় তাৰ বেছিভাগ মানে এখন উপন্যাস, এখন নাটক, তাৰপিছত মানে বাকী বনৌষধি জীৱনী, তাৰ বাকীবিলাক চব মানে বনৌষধিৰ বিষয়ে। এতিয়া কিতাপ লিখিছোঁ, গোটেই ভাৰতবৰ্ষৰ বিভিন্ন ইণ্টাৰনেশ্যনেল নেশ্যনেল প্ৰগ্ৰেমবিলাকত যোগদান কৰিছোঁ, মোৰ গৱেষণা পত্ৰ হেৰি কৰিছোঁ, পাঠ কৰিছোঁ। আমি সাধাৰণতে কিতাপ লিখিছোঁ, পেপাৰ লিখিছোঁ, বিভিন্ন পেপাৰ অসমবাণীত 70 চনৰ পৰা একেৰাহে লিখি আছোঁ আজি 2 বছৰ আগলৈকে। ৰেডিঅ'ত মানে তেতিয়া ডিব্ৰুগড় ৰেডিঅ' চেণ্টাৰ আছিলে, তাততো ৰেগুলাৰ মোৰ থাকে। গতিকে তাৰপিছত আমি ট্ৰেইনিং চেইনিং দিয়াৰ পিছতো মানুহে ক'লে, টাউনৰ মানুহে, যে গুৱাহাটী বা দিল্লী চেল্লী, যে আমি গছবোৰ চিনি নাপাওঁ আৰু আমাৰ এইবোৰ পাবলৈ টান, আৰু আমি চিনি নাপাওঁ, পাবলৈ টান, বনাবলৈ সময় নাই, আপুনি দৰৱ বনাওক, আমি কিনিম। তেতিয়া আমি তেতিয়াৰ পৰা দৰৱ বনাবলৈ লৈছোঁ, আৰু দৰৱ বনোৱাৰ পিছত আমাৰ কি লাভ হ'ল, যে আমাৰ বহুত মানুহ নিবনুৱা সংস্থাপিত হ'লোঁ। কোনোবাই গছ ৰুইছে, এতিয়া ধৰক আমলখি আমাক বহুত কুইণ্টেল লাগে, তে কোনোবাই গছ ৰুইছে বাগানবিলাকত, আমি ৰুব দিছোঁ, অন্য গছ নুৰুব আপোনালোকে, এইবিলাক গছ আমি কিনি ল'ম। প্ৰথমে দিছিলে 3 টকা কেজি, আমি এতিয়া 80 টকা কেজিকৈ কিনিছোঁ আমলখি। আচৰিত হৈ গৈছে, বোলে কিয়, বোলো আপোনালোকে পইচা পালেহে খেতি কৰিব, পইচা যদি নাপায় লাভ নহয়, কেনেকৈ আপুনি কিয় খেতি কৰিব, গতিকে আপোনালোকৰ লাভ হওক, আমি খালি ৰাইজক হেৰি কৰি দিছোঁ। তো ধৰক আমি কোনোবাই খেতি কৰিছে, কোনোবাই সেইবিলাক সংগ্ৰহ কৰিছে, কোনোবাই কাটিছে, কোনোবাই শুকুৱাইছে, কোনোবাই গ্ৰাইণ্ডিং কৰিছে, কোনোবাই তেনেকৈ মানে আপোনাৰ পেকেজিং কৰিছে, কোনোবাই লেবেলিং কৰিছে, বিভিন্ন, আমাৰতো বহুত মানুহ আছে, বহুতে খেতি কৰি আছে, এতিয়া বাগানত কৰিছোঁ, আমি বিভিন্ন ঠাইৰ পৰা আনিছোঁ, আগতে কলিকতাৰ পৰা আনোঁ, এতিয়া অসমতে আমলখি পাই গৈছোঁ। গতিকে আমি কৈছোঁ যে আমাৰ এইটোৰ পৰা কি লাভ হৈছে, আৰু বহুত পেচেণ্ট মানে য'ত মানে ভাৰতৰ অন্য ঠাইত ভাল হোৱা নাই, ডাঙৰ ডাঙৰ চিকিৎসালয়তো ভাল হোৱা নাই, সেইবিলাক পেচেণ্ট আমাৰ তাত আহি ভাল হৈ গৈছে, তাতকৈ আনন্দ জীৱনত একো নাই। মানে এতিয়া ধৰক মানে মালপানী বুলি এগৰাকী মহিলা, প্ৰায় 85 বছৰ, দিল্লীত, তেওঁ এজমা হৈছিলে, এজমা হৈছিলে মানে ৰাতি 2টা বজাৰ পিছত বহি থাকিব লাগে, তে উশাহ ল'ব নোৱাৰে, কফটো হয়, গোটেই পৰিয়ালৰ মানুহ বহি থাকে। তাৰপিছত আমাৰ তেওঁ কোটিপতি মানুহ, গোটেই ইণ্ডিয়াত যিমান ডাক্তৰ আছিলে ভাল ভাল চবকে দেখুৱালে ভাল নহ'ল। তেওঁ আমাৰ কথা কোনোবাই ক'লে দিল্লীতে, তাৰপিছত আমাৰ ইয়ালৈ আহিলে, 1200 টকা মাত্ৰ দৰৱ নিছে 3 মাহত, গোটেই কফ ওলাই গ'ল, কফ ওলোৱাৰ পিছত একদম মানে তেওঁ মানে শুব পৰা হৈ গ'ল। পুতেক আহি গোলাঘাটত গৈ মোক কৈছে, আপুনি 15 বিঘা মাটি দিব পাৰিবনে, বোলো কিয়, মোৰতো ইমান মাটি নাই।
নহয় বোলে আপুনি দিয়ক, মই যিমান কোটি টকা খৰচ হয় বোলে এখন হস্পিটেল বনাই দিম আপোনাক, কাৰণ আমাৰ মাক কোনেও ভাল কৰিব নোৱাৰিলে ইণ্ডিয়াত, মই অতি সুখী হৈছোঁ বোলে, আমি চবেই এতিয়া সুখী মানে শুব পাৰিছোঁ আমি, নহ'লে টেনশ্যন হৈ থাকে, গতিকে আপুনি খালি ফিজ নল'ব কাৰোবাৰ, বোলো আমিতো ফিজ নলওঁ, ফিজ লোৱা হ'লে বোলো মই চাইকেল মাৰি 10-15 কিলোমিটাৰ এতিয়াও বোলো চাইকেল মাৰি নুফুৰোঁ মানে, এজনে কৈছোঁ হেলিকপ্টাৰত ঘূৰিলোহেঁতেন মানে, এতিয়া আমি ইমান মানুহক মানে হেৰি কৰিছে, ইমান পইচা পাতি দিব বিচাৰে, আমি নলওঁ বোলো। আপোনাক সেইকাৰণে মানৱ দৰদী বুলি কয়, মানৱ বন্ধু বুলি কয়? আমি সেই মানুহৰ কাৰণেই মানে আমি কাম কৰিছোঁ। কি হ'ল প্ৰজেক্টটো, হ'লগৈ নেকি? নহ'লে নাই, মাটিটো নাই, তেওঁ নহ'লে এতিয়াও বনাই দিয়াত আছে হস্পিটেল। আপুনি চৰকাৰী পক্ষক কোৱা নাই নেকি? আমি মই জনামতে আপুনি 1980 চনত মুখ্যমন্ত্ৰী তৰুণ গগৈৰো আপুনি ট্ৰিটমেণ্ট কৰে? হয়, তেখেতে ডায়েবেটিছ আগতে আমাৰ দৰৱ খাইছিলে, এম পি হৈ থাকোঁতে ভাল পাইছে, সেইদিনা অলপতে যে অসুখ হ'ল গেছৰ, কেইবাজনো চিকিৎসকে হেৰি কৰাৰ পিছতো ভাল নোহোৱাত মানে মোক মাতি আনিলে, আমাৰ ডিচি ছাৰলৈ ফোন কৰিলে গোলাঘাটৰ, ডিচি ছাৰ এছ পিলৈ পঠালে, এছ পি এডিচনেল এছ পি কৰি মানে মোৰ লগত কথা পতাই দিলে ৰাতিয়ে, তাৰপিছত মই পিছদিনা আহিলোঁ, আহি তাৰ এদিনৰ পিছতে তেখেতে মাতিলে, একেপালিতে ভাল লাগিছে, কাৰণ আমাৰ তেনেকৈ তেখেতে কৈছে বোলে মোক জিৰণি, গেছটো মানুহৰ ডাঙৰ সমস্যা, ডাঙৰ সমস্যা আমাৰ চিটিবিলাকত বিশেষকৈ মই দেখিছোঁ, 70% মানুহৰ গেছ আছে আৰু নাৰ্ভৰ অসুখ আৰু ডায়েবেটিছ। আমাৰ গেছত মানে আমি কি দিওঁ, আমলখি শিলিখা এইবিলাক দিওঁ মানে, একেবাৰে সহজ আৰু মানে ভাল হৈ যায়, নহয় ভাল হ'বই মানে, গেছটোতো সাধাৰণ, গেছৰ পিছত আলচাৰ হয়, ঘাঁ হয়, ঘাঁটো শুকুৱাই, তাৰপিছত মেলিনা হৈ যায়, পায়খানাটো ক'লা হৈ যায়, মুখেদি তেজ ওলাই ৰঙা হৈ যায়, তাৰপিছত কেঞ্চাৰ হৈ যায়, আমাৰ একেটা দৰৱেই মানে, সেইটো দৰৱতে আমি আমলখি দি অন্য বস্তু দি মিলাই দিছোঁ, একো নহ'লেও যদি অকল আমলখিকে খাই থাকে তেতিয়া মানে আলচা ঘা কোনো কাৰণ বা আপোনাৰ ভাল নোহোৱা কোনো কাৰণ নাই মানে। আচ্ছা, আপুনি এই আপুনি ফলো পাইছে এই ধৰণৰ ঔষধ কৰি পেলাই আপুনি মানুহক ভালো কৰিছে, কিন্তু আপুনি বস্তুটো আয়ত্ত কৰিলে কেনেকৈ, কেনেকৈ শিকিলে আপোনাৰ আনুষ্ঠানিক শিক্ষাটো কেনেকৈ মানে কি? মই মানে আমি গাঁৱত ঘৰ আমাৰ, হয় আমি পথাৰত হাল বাওঁ, হেৰি কৰোঁ, এই পুখুৰী চি খুব ভাল পাওঁ, বহুত মাছ, মাগুৰ মাছ আমাৰ 500টালৈকে ওলায় মানে এটা এটা সেই পুখুৰীত, সৰু পুখুৰী, লাহনীয়ে সিঁচি আছোঁ সিঁচি আছোঁ, ইয়াতে কাটিলে মানে লাহনীখন অকণমান কটা ভগা আছিলে, ইয়াতে কাটিলে টিঙৰ লাহনী কাটিলে তেজ ওলালে, তাৰপিছত মই ঘৰৰ ওচৰতে, তাৰপিছত আয়ে দেখিলে, আই মানে আমাৰ মা, আই বুলি কওঁ, তাৰপিছত আই আহি কচু এঠা মানে ক'লা কচু এডাল আনি এনেকৈ কেনেকৈ চেপি চেপি ৰসটো তাত লগাই দিলে, তেতিয়া ফেনটো লগাই দিলে, তেতিয়া তেজটো বন্ধ হৈ গ'ল। এতিয়া মই ভাবিছোঁ কচু এঠাই যদি তেজটো বন্ধ কৰে, তেতিয়া মই আইডিন আছে বুলি নাজানো আৰু কচু এঠা, কচু এঠাই যদি তেজটো বন্ধ কৰিব পাৰে নিশ্চয় অন্য গছতো থাকিব পাৰে। আমাৰ দেউতা যদিও আই মানে পঢ়া শুনা নাছিলে, এইবিলাক কথা জানিছিলে আকৌ, মেডিকেল কলেজত ভাল নোহোৱা শিশুৰ মানে এজমা যে হয়, চাইল্ড এজমা বুলি কয়, শিশু মানে ঘুমুৰকীয়া, ডিঙিটো বাজি থাকে, কফ থাকে 2-3 বছৰীয়া বা ছমহীয়া ল'ৰা, মেডিকেল কলেজত মানে ভাল কৰিব নোৱাৰিলে। আমাৰ দেউতাই কি কৰিলে, বন আনিলে লাই যাবই বুলি কয়, তেওঁ আনিলে তেনেকৈ খুন্দি ৰস উলিয়ালে 2 চামুচ, আকৌ 3টা জালুক দিলে, তাৰপিছত এটিপা নিমখ দিলে, এনেকৈ এটিপা নিমখ দি দিলে, সেইটোত 2 দিন মাত্ৰ খুৱাই দিলে, বছ কফ ওলাই গ'ল মানে ভাল হৈ গ'ল। মইতো তেতিয়া আচৰিত হৈ গ'লোঁ, দেউতাক সুধিলোঁ যে এইজোপা কি গছ, তেতিয়া মোক ক'লে লাই যাবই বুলি, মই তেতিয়া নোট কৰি থ'লোঁ, তাৰপিছত সেইজোপা মানে য'তে ত'তে দেখা যায় গোল গোল পাতৰ বন এবিধ মানে, এই সাধাৰণ গছজোপা ইমান ডাঙৰ গুণ আছে যিটো মেডিকেল কলেজত ভাল নহ'ল, তেতিয়াৰপৰা মানে মোৰ মন বেছি মানে আকৰ্ষিত হ'ল। তেতিয়া মানে মই মোৰ ডিয়াৰ কলেজত পঢ়িছিলোঁ, তাতে মোৰ বটানী আছিলে BSc, তেতিয়া মানে মই আৰু মানে সুবিধা পালোঁ, সুবিধা পালে, তাৰপিছততো মই ভাবিলোঁ মোৰ এইটোৱে কাম হ'ব খালি জীৱনত, বিয়া বাৰী নাপাতিলোঁ এইটো কাৰণে যে শাস্ত্ৰত আছে যে যিবিলাকে মাত্ৰ 2 বছৰৰ কাৰণে সুখ বিচাৰে তেওঁবিলাকক বিয়া পাতিবলৈ কৈছে, আৰু যি চিৰদিন চিৰকাল সুখ বিচাৰে গছক বিয়া পাতিবলৈ কৈছে, গছক প্ৰেম কৰিবলৈ কৈছে, গছক ভাল পাবলৈ শিকিবলৈ কৈছে প্ৰকৃতিক। তে মই হৈছে কি, 2 বছৰ মই আকৌ মই 60 বছৰ জীয়াই থাকিম ধৰক, বা মই 2 বছৰ সুখ কিয় বিচাৰোঁ, গতিকে মই চিৰদিন চিৰকাল সুখ বিচাৰোঁ, সেইকাৰণে গছৰ লগত সম্পৰ্ক ৰাখিলোঁ মানে, গছক মানে মই সদায় বাগানলৈ যাওঁৱেই মানে, বা সেইবিলাক গছ পুলিবিলাক চাওঁ, যে যিমানেই হাত ফুৰাব যিমানেই মৰম কৰিব সিমানেই গছ বাঢ়িব, কাৰণ জীৱ গছৰো জীৱ আছে, আমাৰ জগদীশ বসুৱে কৈয়ে গৈছে প্ৰাণ আছে গছতে, প্ৰেম গছতে, গছতে মই মানে গছ মানে একদম মানে ইমানেই ভাল পাওঁ যে নাখাই থাকিব পাৰোঁ, কিন্তু গছক আমি হেৰি নকৰাকৈ, আহাৰ নিদিয়াকৈ বা পানী নিদিয়াকৈ আমি নাথাকোঁ মানে, গতিকে মই তেতিয়া এতিয়া মই মানে ইমানেই সঁচাকৈ সুখী যে গছৰ লগত সম্পৰ্ক ৰখাৰ কাৰণে আজি মই এইটো অৱস্থা পাইছোঁ, বা ভগৱানৰ কৃপাত ৰাইজৰ মৰম চেনেহ পাইছোঁ, যেনেকৈ
আপোনাৰ 2013 চনত অসমীয়া আটাইতকৈ প্ৰভাৱশালী ব্যক্তি হিচাপে এই অভাজনক আমি সাধাৰণ মানুহ একেবাৰে যে ৰাইজে ভোট দিলে মইতো আচৰিত ভাবিছোঁ। আপুনি সাধাৰণ হ'লেও আপোনাৰ গাত অসাধাৰণ গুণ আছে, কিন্তু কথাটো হ'ল যে আপুনি যিখিনি শিকিলে, যিখিনি আয়ত্ব কৰিলে, যাৰ দ্বাৰা আপুনি মানৱ সেৱা কৰি আছে, আপোনাৰ উত্তৰাধিকাৰী কোন? উত্তৰাধিকাৰী আচলতে এই বিষয়টো এনেকুৱা, এইটো জীৱনজোৰা সাধনা কৰিলেও শেষ কৰিব নোৱাৰি, কোনেও শেষ কৰিব নোৱাৰে, কাৰণ এইটো ভগৱানৰ দান। কাৰণ মানে ভগৱানে সৃষ্টি কৰিছে, বা বেদখনে প্ৰথম পৃথিৱীৰ আদিগ্ৰন্থ হৈছে বেদ, ঋগবেদ অথবেদিত এইবিলাক কথা আছে, বা ৰামায়ণ মহাভাৰতত আছে, ভাগৱতত আছে, গীতাত আছে। তে গতিকে এই কথাবিলাক অন্তত আন্তৰিকতাই ল'ব লাগিব আৰু সেৱাৰ মনোবৃত্তিয়ে ল'ব লাগিব যে মই এইখিনি শিকি লৈ আমি ৰাইজক সেৱা কৰিম, দুখীয়াজনক সেৱা কৰিম, বা যিকোনো লোকক আমি সেৱা কৰিম, ধৰ্ম জাতি বৰ্ণ নিৰ্বিশেষে সকলো লোক আমি সকলো ওচৰতে যাওঁ, যিমানেই যি হওক মানে। তে আমি গতিকে তে সেইকাৰণে এইটোত আমি এতিয়া বিভিন্ন ঠাইত যদিও আমি ট্ৰেইনিং দি আছোঁ, আমাৰ ট্ৰেইনিং অনুষ্ঠান এটা আছে, তে প্ৰশিক্ষণ দিয়া ট্ৰেইনিং দিয়া যদিও গোলাঘাটতে আছে, বা অন্য ঠাইতো আমি প্ৰদৰ্শনী কৰিছোঁ ইণ্টাৰনেশ্যনেল নেশ্যনেল লেভেলত, ভাৰতৰ বিভিন্ন ঠাইত আমি প্ৰদৰ্শনী কৰিছোঁ, আমাৰ পৰা কোনেও পইচা নলয়, তেওঁলোকে অৰ্গেনাইজাৰে আমাক মানে অহা যোৱা থকা মেলা খোৱা বোৱা খৰচ দিয়ে মানে। কিন্তু তথাপি মই দেখিছোঁ যে আমাৰ ল'ৰাবিলাকৰ যিটো ইণ্টাৰেষ্ট হ'ব লাগে সেইটো নাই, তথাপি আমি শিকাই আছোঁ কেইজনমানে এতিয়া পাৰিছে হঠাৎ পাবৰ কাৰণে, বেছি ধন পাবৰ কাৰণে তেওঁলোকে বিচাৰে। তেওঁলোকে আপোনাক মই দেখিছোঁ এই 70 বছৰৰ পিছতো আপুনি গ্ৰন্থমেলাই গ্ৰন্থমেলাই আপুনি কিতাপৰ বিপণী দিয়ে, লগত আপুনি ঔষধৰ কথা, আপুনি আপোনাৰ গাঁৱলীয়া ঔষধ, কবিৰাজী দৰৱ আপুনি বিক্ৰী কৰি ফুৰিছে। আপোনাৰ আপোনাৰ এইটো বোধ কৰোঁ এনেকুৱা ধৰণৰ প্ৰবল ইচ্ছা যে মানুহক সেৱা কৰা, মানুহৰ উন্নয়ন কৰা, সেইটোৱে মানৱ বিকাশেই আপোনাৰ মূল উদ্দেশ্য। মানে বিশেষকৈ যেতিয়া মানুহ কোনোবা এটা ৰোগত ছটফটাই থাকে, আপোনাৰ বেয়া লাগে, কষ্ট হয় যে আমি এইটো কেনেকৈ লাঘৱ কৰিব পাৰোঁ, সেইটোকে দিন ৰাতে চিন্তা কৰোঁ মানে, যে এইটো কেনেকৈ কি কৰিলে হ'ব, মানে কোনটো কৰিলে তেওঁ শান্তি পাব বা ৰোগটো মুক্ত পাব ৰোগৰ পৰা। যেতিয়া মানুহজনে বিভিন্ন ঠাইত অসমৰ ভাৰতৰ বিভিন্ন হস্পিটেলত ঘূৰি আহি আমাৰ ওচৰলৈ আহে, আমাৰ ওচৰত বিশ্বাস এটা, মই আমাৰ ওচৰলৈ আহিবলৈ আপোনাক কোনে ক'লে বাৰু, ন বোলে মোৰ অন্তৰে কৈছে বোলে তেনেকৈ কয়, বা মোক আমুকে কৈছে তামুকে কৈছে তেনেকৈ কয়, আচ্ছা আপুনি ভাল হ'ম বুলি ভাবিছেনে বোলে, সেইকাৰণে এইটো আহিছোঁ আপোনাৰ ওচৰত। বহুত ধন্যবাদ গুণাম, তেতিয়া মানে ভালো লাগে, ভালো হৈ যায়। আপোনাৰ আপোনাৰ আপুনি দীৰ্ঘায়ু, আপোনাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ, আপুনি বহুদিন জীয়াই থাকক, মানুহৰ সেৱা কৰক। আপুনি আমাৰ ষ্টুডিঅ'লৈ আহিলে, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহু কথা জানিলোঁ আমি, অসমৰ ফল মূল, অসমৰ নিজৰ ঘৰৰ বাৰীখনত যে ইমান ঔষধ আছে, আমাৰ ঔষধি গছ আছে, সেই কথা আমি আজি নতুনকৈ জানিলোঁ। আমি সেইবোৰ নিশ্চয় সেইবোৰ ব্যৱহাৰ কৰিম। আপোনাক আমাক এলোপেথি ঔষধো লাগিব, কিন্তু বন দৰৱৰ দ্বাৰা যে আমি নিজকে নিৰোগী কৰি ৰাখিব পাৰোঁ, আমি যে যৌৱন অক্ষুণ্ণ ৰাখিব পাৰোঁ, সেই কথা গুণৰাম খনিকৰ ডাঙৰীয়াৰ পৰা আমি জানিলোঁ। আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ দৰ্শকসকলক, প্ৰিয় দৰ্শকক কৃতজ্ঞতা জনাইছোঁ ইমান সময় আমাৰ অনুষ্ঠান চোৱাৰ বাবে। ধন্যবাদ।